নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনা লৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আকৌ এবাৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰম্ভণিতে কৈ থওঁ, যিসকলে এই শিতানৰ পৰা অকণ আমনি পাৰিছে, অনুৰোধ কৰিম যাতে এই ভিডিঅ'টো চোৱাৰ পৰা আপোনালোক বিৰত থাকে, কাৰণ আজিৰ যি পৰিঘটনা সি সঁচাকৈয়ে এক শিহৰণকাৰী আৰু বৰ ভয় লগা পৰিঘটনা। মোলৈ আজি মেছেজ কৰি পঠিয়াইছে ডিব্ৰুগড়ৰ পৰা হিয়া চৌধুৰী। হিয়াৰ অভিজ্ঞতাটো পঢ়াৰ আগতে আপোনালোকক কওঁ, যিসকলে এতিয়াও মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুৰোধ কৰিম ইউটিউবত আজি ঝেৰণা বুলিয়ে আছোঁ, ছাবস্ক্ৰাইব কৰি থ'ব। আৰু ইনষ্টাগ্ৰামতো মই আচলতে এই ভিডিঅ'বোৰৰ উপৰিও সৰু সৰু কিছুমান ৰিলছ দি আছোঁ বহুতে শিতানতে, গতিকে সেইখিনি চাবৰ কাৰণেও ইনষ্টাগ্ৰামত ফ'ল' কৰি থ'ব। এতিয়া আগবাঢ়িছোঁ আজিৰ ঘটনালৈ। এই ঘটনাটো ঘটিছিলে হিয়াৰ লগত 2021ত, তেওঁ যেতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিত MBA কৰি আছিলে। হিয়াই ইয়াৰ আগলৈকে পঢ়িবৰ কাৰণে ঘৰৰ বাহিৰলৈ যোৱা নাছিলে। প্ৰথম অভিজ্ঞতা হিয়াৰ ঘৰৰ বাহিৰত গৈ উচ্চ শিক্ষা লোৱাৰ, গতিকে বহুত বহুত আশা লৈ তাই ঘৰৰ পৰা ওলাই আহিছিলে। আৰু মাক দেউতাকেও তেনেদৰেই ছোৱালীজনী যাতে ভালদৰে থাকে, থকা খোৱাত একো অসুবিধা নহয়, বিশেষ গুৰুত্ব দিছিলে। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ মেইন গেটৰ সন্মুখেদি যোৱা এটা গলিতেই এটা ভাল PG পালে হিয়াৰ দেউতাকে, আৰু তাতেই তাই থকা মানে ঠিক ঠাক কৰি দিলে। গতিকে হিয়া তাতেই থাকে। আৰু 2019তেই তাই আচলতে MBAত নাম লগাইছিলে, গতিকে 2021 হ'ল মানে তাই ছুপাৰ ছিনিয়ৰ হ'ল, গতিকে ধুনীয়াকৈ তাই নিজৰ পঢ়া শুনা কৰি গৈ আছে। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিসকল মানুহ গৈছে বা ফটোতেই হওক ভিডিঅ'তেই হওক দেখিছে, তেওঁলোকে জানে বৰ ধুনীয়া এটা কেম্পাছ, গছ গছনিৰে ভৰা। আৰু যিহেতু গছ গছনি বহুত বেছি আৰু বাহিৰা গাড়ী গুড়া বা বাহিৰা মানুহ কেম্পাছৰ ভিতৰত বিশেষ নোসোমায়, সেয়েহে সন্ধিয়া হৈ অহাৰ পাছতেই এক বেলেগ পৰিৱেশ হয়, এক নিতাল পৰিৱেশ হয়, শান্ত পৰিৱেশ হয়, মানে পঢ়া শুনা কৰাৰ বৰ সুন্দৰ এক পৰিৱেশ। আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিটো লাইব্ৰেৰী, সেই লাইব্ৰেৰীটো নিশা 9 বজালৈকে খোলা থাকে। আৰু যিহেতু হিয়া ফাইনেল ইয়েৰত আছে, গতিকে পঢ়া শুনাৰ বিভিন্ন কাৰণত তাই প্ৰায়ে লাইব্ৰেৰীত নিশা 9 বজালৈকে পঢ়া শুনা কৰে। যিদিনাখনৰ কথা তাই শ্বেয়াৰ কৰিছে, সেইদিনাখনো তাই নিশা 9লৈকে লাইব্ৰেৰীতে আছিলে। আৰু তাইৰ যিটো PG আছে, সেই PG-ত হেনো নিশা 8 বজাৰ লগে লগে ৰাতিৰ আহাৰ দিয়ে, আৰু তাৰপিছত গ'লে আচলতে খাবলৈ একো নাপায়। গতিকে 8 বজাৰ লগে লগেই তাই ৰুমমেটক ফোন কৰিলে, আৰু ফোন কৰি ক'লে যে ৰুমত থকা হটকেছটো লগতে লৈ যাবি আৰু মোৰ খানাখিনি আজি হটকেছতে থৈ দিবি, ঠাণ্ডাৰ দিন আছিল বোলে, গতিকে হটকেছতে থ'বলৈ ক'লে। সেই হিচাপে তাই লাইব্ৰেৰীত ধুনীয়াকৈ নিজৰ কাম কৰি আছে, আৰু লাইব্ৰেৰী বন্ধ হ'লত তাইও ৰুমলৈ বুলি গুচি আহিলে। ৰুম পাওঁতে পাওঁতে প্ৰায় 9:30 বাজিছে, আৰু ৰুমত ৰুমমেটে খানা থৈ দিছে, গতিকে হাত ভৰি ধুই ধুনীয়াকৈ খানা খাই বাচনখিনিও ধুই শোওঁতে শোওঁতে মানে বিচনালৈ আহোঁতে প্ৰায় 11 বাজিলে। আৰু সেইদিনাখন হেনো হিয়াৰ বৰ ভাগৰ লাগিছিলে, গোটেই দিনটো অলপ টায়াৰিং আছিলে, আৰু এটা টেনশ্যন থাকে ন, পঢ়াৰ যেতিয়া লোড বাঢ়ে তেতিয়া এটা টেনশ্যন থাকে, সেই টেনশ্যনত তাই বহুত ভাগৰো লাগিছিলে বোলে। গতিকে কেতিয়া তাই টোপনি গ'ল তাই গমেই নাপালে। কিন্তু ৰাতি এটা বেয়া ভাৱ বা সপোন বুলি ক'ব লাগিব, সেইটো ভাৱ মনলৈ অহাত তাই উচপ খাই সাৰ পাই গ'ল। ঠাণ্ডাৰ দিন আছিলে, কম্বল লৈ শুই আছিলে, কিন্তু তাই ঘামি জামি সাৰ পাইছে। আৰু মোবাইলত চাইছে তেতিয়া নিশা 3:15 হৈছে, মানে ৰাতিৰ পুৱা বৰ হ'ল। আৰু হিয়াই অনুভৱ কৰিছে যে ৰুমত তাই আৰু তাইৰ ৰুমমেটৰ বাহিৰেও কোনোবা এজন আছে আৰু যিয়ে তাইক চাই আছে। হিয়াৰ আকৌ ভয়টো অলপ কম বোলে। আৰু এইখিনিতে কৈ থওঁ, হিয়াক ইউনিভাৰ্চিটিৰ মানুহে চিনি পায়, বহুতে চিনি পায় এটা বিশেষ কাৰণত, হিয়াৰ চুলিকোচাৰ কাৰণে। তাইৰ চুলিকোচা বিৰাটেই ধুনীয়া, কঁকালত পৰে কিচকিচিয়া ক'লা আৰু দীঘল একদম ষ্ট্ৰেইট চুলি, মানে ছোৱালী মানুহৰ যিটো হাবিয়াস থাকে চুলিক লৈ, সেই একোচা চুলি তাইৰ অধিকাৰী। আৰু বহুতে তাইক কয় যে তই চুলি মেলি ৰাতি নুঘূৰিবি, কিন্তু দেই চুলিত মানে চুলি মেলি থাকিলে বেয়া বস্তু লম্ভে, এনেও অসমীয়াত এষাৰ কথা আছে নহয়, গতিকে বহুতে তাইক তেনেকুৱা কথাও কয়। কিন্তু তাই চুলিকোচা মেলি থাকি বিৰাট ভাল পায়, আৰু প্ৰায়েই তাই চুলি মানে অলমষ্ট এভৰিডে তাই চুলি মেলিয়েই থাকে আচলতে, ঠাণ্ডা দিনততো বিশেষকৈ মেলি থয়। গতিকে সেইদিনাখনো তাই চুলি মেলাই আছিলে, ইউনিভাৰ্চিটিৰ পৰা উভতি আহোঁতেও চুলি মেলি আহিছে। আৰু নিশা যেতিয়া তাই সাৰ পাইছে তেতিয়াও তাই চুলিকোচা খোল খাইয়ে আছে, আৰু তাই অনুভৱ কৰিছে যে কোনোবাই ৰুমত আছে আৰু যিজনে তাইক চাই আছে, আৰু তাই অকণ অস্বস্তি পাইছে। তাৰপিছত ৰুমমেটক চাইছে, ৰুমমেট ধুনীয়াকৈ শুই আছে, গতিকে ৰুমমেটক জগাবলৈ তাই মন নগ'ল। আকৌ কম্বলখন মুৰেগাই লৈ ৱালৰ ফালে মুখ কৰি তাই শুই পৰিলে। তেতিয়া তাই অনুভৱ কৰিছে যে কম্বলখন পিছফালৰ পৰা কোনোবাই দাঙি দিছে, মানে কম্বলখন ঠাণ্ডা দিনত যেতিয়া কম্বলখন দাং খাই যায় এটা ঠাণ্ডা বতাহ সোমাই আহে, সেই অনুভৱটো তাই স্পষ্টকৈ কৰিছে যে কোনোবাই কম্বলখন দাঙি দিছে আৰু ঠাণ্ডা বতাহ এটা সোমাই আহিছে। তাই ঘপককৈ আকৌ ঘূৰি চাইছে, যিহেতু তাই ভয় নকৰে গতিকে বিশেষ ভয় কৰা নাই, তাই ঘূৰি চাইছে
ৰুমত কোনো নাই। তাৰপিছত তাই ভাবিলে হয়তো এনেও এনেও মই ভাবিব পাৰোঁ, সেইবুলি আকৌ গাই মূৰে গাই কম্বলখন লৈ তাই শুই পৰিলে। সেই নিশাটো তেনেকৈ গ'ল। ৰাতিপুৱা তাই সোনকালে উঠিছে, ক্লাছো আছিলে বোলে সোনকালে, আৰু হিয়াই ক্লাছ খতি কৰি বিৰাতে বেয়া পায়, গতিকে দৌৰা দৌৰিকৈ গা ধুবলৈ তাই গৈছে। যেতিয়া গাত প্ৰথম পানীমগ ঢালিছে তেতিয়া তাই বাওঁহাতখন চেকচেকাইছে। যেতিয়া চেকচেকনি উঠিছে তেতিয়া তাই চুই চাইছে বাওঁহাতখনত তিনিটা আঁচুৰ পৰি আছে, সমান অন্তৰালত তিনিডাল আঁচ পৰি আছে, একদম দকৈ কাটি গৈছে, যেন মেকুৰীয়ে আঁচুৰিছে বা দীঘল নখ থাকিলে, এতিয়া ধৰক মোৰ নখকেইটা দীঘল, মই যদি খুব জোৰেৰে কাৰোবাক আঁচুৰি দিম তিনিডাল আঁচ বহিব নহয় এই তিনিটা আঙুলি, তেনেদৰে তাই বাওঁহাতত তিনিডাল আঁচ বহি আছে। তাই তেতিয়া অলপ অবাক হ'ল, ক'ত দুখ পালোঁ, কেনেকৈ আঁচুৰ খালোঁ, কিন্তু বিশেষ তাই ভবা নাই কাৰণ তাই অলৰেডি দেৰি হৈ আছিলে। গতিকে দৌৰাদৌৰিকৈ ৰুমলৈ আহিলে আৰু ৰুমত হেনো তাই মানে এটা এস্পলিন আছিলে, ছোৱালী মানুহৰতো থাকেই আৰু এস্পলিন বৰলিন তেনেকুৱা জাতীয় বস্তু, গতিকে এস্পলিনটো তাই দৌৰাদৌৰিকৈ লগাই পেলাই ক্লাছ কৰিবলৈ গুচি গ'ল। সেইদিনাখন তেনেকৈয়ে গ'ল, কিন্তু তাই তাৰপিছত অনুভৱ কৰিছে সেই ৰাতিৰ ঘটনাটোৰ পাছৰে পৰা তাই গাটো অলপ বেয়া লাগি আহিবলৈ ধৰিছে, মনটো প্ৰায়ে বেয়া লাগি থাকে আৰু মানে এক গধুৰ গধুৰ পৰিৱেশ তাই চাৰিওফালে হৈ থাকে। আৰু তেনেকৈয়ে দিনবোৰ পাৰ হৈছে আৰু সদায় ৰাতি তাই একেই অনুভৱ, ৰুমটো অলপ গোমা হৈ যায় আৰু তাই অনুভৱ কৰে যেন কোনোবা আছে। এদিনাখন তাই আকৌ গা ধুই থাকোঁতে একেই পিঠিত তাই তেনেকুৱা তিনিডাল আঁচুৰ অনুভৱ কৰিছে, বিৰাট চেকচেকাইছে তাই পিঠিখন। সেইবাৰো তাই আকৌ তেনেকৈয়ে এস্পলিন লগাই থৈ দিলে, বিশেষ গুৰুত্ব নিদিলে আৰু তেনেদৰেই তাই আকৌ ক্লাছ, কাৰণ পঢ়াৰ বহুত প্ৰেছাৰ আছিলে বোলে, গতিকে এনেকুৱা ধৰণৰ কথাবোৰ ভাবিবলৈ একেবাৰে সময়েই নাছিলে, গতিকে তাই আকৌ তেনেকৈয়ে চলি আছে। তেনেকৈ আৰু এটা সপ্তাহ পাৰ হ'ল। তাৰপিছত এদিন তাইৰ ৰুমমেট ঘৰলৈ গৈছিলে, সেইদিনাখন তাই ৰুমত অকলে আছিলে, পঢ়া শুনা কৰি আছে, ৰাতি ভাতো খালে, ভাত খাই উঠি অলপ কিবাকিবি কৰি আছে, মোবাইলটো চাৰ্জত দিলে। তাই মেইন দৰ্জাখন যিখন ৰুমৰ দৰ্জা তাৰ কাষতেই ছুইচ বৰ্ডখন আছে আৰু ছুইচ বৰ্ডত মোবাইলৰ চাৰ্জাৰটো লগাই থৈছে, গতিকে থিয় হি দৰ্জাতে আউজি তাই মোবাইলটো চাই আছে যিহেতু মোবাইলটো চাৰ্জত আছে। তেতিয়া তাই স্পষ্ট শুনিছে দৰ্জাখনত কোনোবাই টুকুৰি আহিছে, ৰাতি লগে লগে তাই মোবাইলত চাইছে সময় কিমান হ'ল, ৰাতি 11 বাজিছে, আৰু তেতিয়া তাই ঘপককৈ দৰ্জাখন খুলি ওলাই গ'ল। যিহেতু ইতিমধ্যে আপোনাক কৈছোঁ হিয়াৰ ভয়টো অলপ কম, গতিকে কোনোবাই দৰ্জা টুকুৰি আছে বুলি তাই লগতে খুলিয়েই দিলে দৰ্জাখন, প্ৰায় 3-4 ছেকেণ্ডৰ ভিতৰতে দৰ্জাখন খুলিছে। খুলি তাই অভাগ, বাহিৰত কোনো নাই আৰু মাতো লগাইছে কোন কোন বুলি, নাই কোনো নাই। তাৰপিছত তাই ভাবিলে যে নাই কিনো হৈ আছে এইবোৰ, গাটো তাই ভাল লাগি থকা নাই, গতিকে তাই ভাবিলে যে নাই আজি শুই থকাই ভাল হ'ব। কিন্তু শোৱাৰ আগতে তাই ৱাশ্ৰুমৰ পৰা আহিবলৈ গ'ল, সেইবুলি তাই টয়লেটলৈ গ'ল। টয়লেটত তাই ভৰি ধুই আছে, তেতিয়া তাই অনুভৱ কৰিছে কাষৰ টয়লেটটোত কোনোবাই টেপ খুলি ভৰি ধুই আছে। তাই অলপ ভাল লাগিলে, অলপ সকাহ লাগিলে যে হওক তেওঁ কোনোবা আৰু আছে মানে বাথৰুমত মোৰ বাহিৰেও। তাই মাতো লগাইছে কাৰণ তেতিয়া তাই ছিনিয়ৰ হ'ল আৰু গোটেই পি জিটোত অলমষ্ট চবকে নাম সহকাৰে তাই চিনি পায়, গতিকে তাই মাত লগাইছে কোন আছো, ইমান ৰাতিখন কোনে ভৰি ধুই আছো, কোনেও মাতি আনে। এইবাৰ কিন্তু তাই বিৰাট ভয় লাগিছে, মানে তাই সাহসে হাৰ মানিছে বুলি তাই লিখিছে যে তাই একদম থাকিব পৰা নাই আৰু একে উশাহতে তাই ৰুম পাইছেহি। আৰু ৰুমত সোমোৱাৰ পাছত দৌৰাদৌৰিকৈ দৰ্জাখন বন্ধ কৰিছে আৰু তাই শুই পৰিছে। সেই শোৱাৰ পাছতেই তাই আকৌ সেই অনুভৱ কৰিছে যে ৰুমটো আকৌ গোমা হৈ গৈছে আৰু কোনোবাই তাইক পিছফালৰ পৰা চাই আছে। এইবাৰ কিন্তু তাই ঘূৰি চাবলৈ সাহ কৰিব পৰা নাই। সেই নিশাটো তাই নুশুওঁ বুলিয়েই ভাবি নিতাল মাৰি আছে, অলপ জোপোকা লাগি আছে, কিন্তু কেতিয়া টোপনি গ'ল তাই গম নাপায়। ৰাতিপুৱা আকৌ সাৰ পালে, সাৰ পাই তাই গা ধুবলৈ গ'ল। এইবাৰ তাই নিজৰ ডিঙিৰ ছাইডত এনেকুৱা জেগাত আকৌ সেই তিনিডাল আঁচ স্পষ্টকৈ দেখিছে, দ হৈ গৈছে, পানী লগাৰ লগে লগে চেকচেকাইছে। এতিয়া তাই ভাবিবলৈ বাধ্য হৈছে যে তাইৰ লগত যিয়ে পৰিঘটনাবোৰ হৈ আছে সেয়া আচলতে একো স্বাভাৱিক পৰিঘটনা নহয়। তাই বাথৰুমৰ পৰা অহাৰ পাছত মাকলৈ ফোন কৰিলে আৰু মাকক ক'লে গোটেইখিনি কথা, এতিয়ালৈকে তাইৰ লগত কি কি হৈছিলে। তেতিয়া তাইৰ মাকে ক'লে যে এইটো আচলতে ভাল ঘটনা হোৱা নাই, ৰ মই জনা শুনা মানুহ এজন দুই এজনৰ লগত কথা পাতোঁ আৰু তোক কৈ আছোঁ কি কৰিব লাগিব, সেইবুলি মাকে ফোনটো থ'লে। তেতিয়া হিয়াৰ মনত পৰিছে কোনোবাই কোৱা যে যেতিয়া অশৰীৰী কোনোবা শক্তিয়ে শাৰীৰিক মানে জীৱিত মানুহৰ লগত বা জীৱিত কিবা জীৱৰ লগত কণ্টেক্ট কৰে তেতিয়া সেই শক্তিয়ে এটা চাপ, এটা চিন্ত হৈ যায়। আৰু তাই তিনিবাৰ সেই চিনটো পাইছে, এবাৰ তাইৰ বাওঁহাতত, এবাৰ পিঠিত,
এবাৰ ডিঙিত। তাই এইবোৰ কথা ভাবি থাকোঁতে তাইৰ গাটো আৰু বেছি বেয়া লাগি আহিছে। আৰু তেতিয়া তাইৰ মাকে আকৌ ফোন কৰিলে। মাকে ফোন কৰি কৈছে যে হিয়া, মই বহুতৰ লগত কথা পাতিলোঁ আৰু তোক ক'লে তই কথাটো আচলতে পাতলাই দিয়, তই চুলিকোচা মেলি নাথাকিবি, চুলিকোচা আজিৰে পৰা সদায় বান্ধি থবি, আৰু এতিয়াই তৎক্ষণাত গৈ তই ক'লা সূতা লৈ আহ, হাতে ভৰিয়ে ক'লা সূতা বান্ধ, লগতে ৰুমত অলপ সৰিয়হ ৰাখ, কটাৰীখন ৰাখ আৰু শুকান জলকীয়া ৰাখ, পাৰিলে সৰিয়হ আৰু শুকান জলকীয়া জ্বলাই দে ৰুমত। আৰু হিয়াই এইবাৰ কিন্তু কথাটো অলপ ছিৰিয়াছলি ল'লে। লগে লগে প্ৰথমে তাই চুলিকোচা বান্ধিলে আৰু ৰুমৰ পৰা মানে পিজিৰ পৰা ওলাই গৈ বাহিৰত বজাৰলৈ গৈ সৰিয়হ শুকান জলকীয়া কিনি আনিলে আৰু ৰুমত চাৰিওফালে ধোঁৱা দিলে। সেইদিনাখনৰ পৰাই বোলে তাই গাটো অলপ পাতল পাতল লাগিছে আৰু সেই অনুভৱবোৰ তাই নকৰা হ'ল। হিয়া এজনী MBA কৰি থকা ছোৱালী আৰু তাই এইবোৰ কথা একেবাৰে বিশ্বাস নকৰে, কিন্তু তাইৰ লগত যিবোৰ ঘটনা ঘটিলে তাৰপাছত তাই আচলতে ভাবিবলৈ বাধ্য হৈছে যে সদায় ৰাতি তাই কাৰ উপস্থিতি অনুভৱ কৰে, কোনে তাইক চাই থকা যেন তাইৰ অনুভৱ হয়, আৰু তাইৰ হাতত, পিঠিত আৰু ডিঙিত আচলতে কিহে আচৰিছিলে।